তেল তো কত দিছে কালি আপ পাওয়া নাই তেল জলদি ট্রেক্টর আইছি ট্রেক্টর আইছি Hello everyone, welcome back to my YouTube channel Amza Blog. আজি এটা নতুন ভিডিও লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছো। আজি একদম খুব ফৌজিৰে ফৌজিৰে উঠিছো, মানে কাৰণ আছে, এইফালে পথাৰত মানে কঠীয়া তুলিব লাগিব, কঠীয়া পাৰিব লাগিব, ট্ৰেক্টৰ আহিছে আৰু সেইকাৰণে ফাষ্ট ল'ব লাগিব। মানে ডিজেল যোৱাকালি আনি ধৰিছোঁ, অ মামা ফাষ্টে ফাষ্ট ডিজেল উঠা, আৰু ডিজেলৰ লগত কি কৰিম বলক আপোনালোকে ভিডিঅ'টো টিপ টপ এনজয় কৰক। আৰু এইফালে পুখুৰীৰ পাৰত লৈছোঁ মানে মেচিন ফিট কৰি, আৰু মেচিনত বৰ্তমান তেল ভৰাই আছোঁ। আৰু মেচিনটো এই ঘৰৰে মেচিন, এফালে কঠীয়াতলিত দিব লাগিব অলপমান প্ৰথমতে পানী। অ' আপোনাৰ ঠিক আছে না? একদম অ'কে ভাই, হ'ব হ'ব মা হ'ব, এই লিক মাৰে লিক মাৰে। আৰু মেচিনৰ মানে মেইন মেকানিক এফালে, এই মেচিনটো মানে বিকাশ ভাই হাততহে ষ্টাৰ্ট হয়। মামা মই আৰু এই ট্ৰেক্টৰ ড্ৰাইভাৰ যুঁজি যুঁজি বলে নোৱাৰিলোঁ, আৰু বিকাশ ভাই অহাৰ লগে লগে চলি গ'লে পাল্লা মেচিন। আৰু এই পাল্লা ট্ৰেক্টৰ লাগি পানীটো অলপমান ভৰ্তি হোৱাৰ পিছতে মানে ট্ৰেক্টৰে চলাব এইফালে মাটি চাহৰ কাৰ্য হৈছে। আৰুতো পানীটো আহিছে, সেইদিনাখন যে মাছ দিছিলোঁ মানে কৈছে মাছ দিয়া ফিচাৰীটোৰ পৰা, আৰু ইয়াতে কিবা এটা দনা বান্ধি দিয়াৰ ব্যৱস্থা কৰিছোঁ পানীটো যাতে আগলৈকে যায়। আৰু এই টিংখন ইয়াতে লগাই দিম, মানে পানীটো ৱেষ্ট যাতে নহয় এইফালে ডাইৰেক্ট পৰে গৈ খেতিপথাৰত, সেইকাৰণে ইয়াতে টিং এখনে আৰু এই দনাটো, এইটো দনা বুলি কয় তামোলৰ, আৰু আপোনালোকৰ ফালে কি বুলি কয় জনাব, এই দনাটো বান্ধি দিয়াৰ কথাটো ভাবিলোঁ। আৰু টিংখন ইয়াতে লগাই দিলে মানে চিধা পৰিবগৈ পানীটো একদম খেতিপথাৰ। আৰু এই ট্ৰেক্টৰ এইফালে ৰেডি হৈ আছে গাছ, মানে টেনশ্যন নাই, পানীটো অলপমান ভৰ্তি হৈ মাটি সিজিলেই ট্ৰেক্টৰে মাৰি দিব এইফালে ওলাত পালত মাটি। আৰু প্লেজ হ'ল মানে দুটা, এইটো জেগাত পানীটো মেচিনৰ পৰা আহি আছে, আৰু মেচিনৰ পৰা পানীটো এইফালে সিঁচি আছে পাটনাৰ ভাই, আৰু এইফালে চলাই দিছোঁ ফাৰ্মৰ মটৰটো। মানে ৰ'দে বৰ একে পানী বৰষুণ দিছিলে যদিও মানে এইগিলাক পানী ভৰ্তি হৈ আছিল, কিন্তু একদম গোটেই পানী একদম শুকাই গ'ল ৰ'দৰ কোবত। আৰু এই বিকাশ ভাই আহিছে এবাৰ ফাৰ্ম হাউচত। অ' বিকাশ ভাই অ'কে আছে না? ৰাতিপুৱাই পুৱাই যোগাই লৈ আহিছোঁ, বেয়া নাপাবি দে ভাই, চৰি তাৰ কাৰণে। আৰু বিকাশ ভাইক মানে এই ৰাতিপুৱাই পুৱাই যোগাই লৈ আহিছোঁ বিচনাৰ পৰা, ঘুমতিত মানে ক'বই নোৱাৰে, ৰাতিপুৱা শুতেও অলপমান দেৰি হ'ল, একো নাই দে ভাই টেনশ্যন নাই। অ'কে অ' নাই কি আছে ভাই, লুচি ৰাতিপুৱাই উঠছে না? ৰাতিপুৱাই উঠি মানে লাগি গৈছে ভোক, আৰু এইফালে মা বনাই দিছে চাহ আৰু লুচি, এইটো বাটাৰে খালে, আৰু এইটো মামাৰ, মই মানে অলপমান দেৰিকৈ খাম। আৰু কিবা এই হিচেনি বুলি কয় এইটো, আৰু আপোনালোকৰ ফালে কি বুলি কয় জনাব, হিচেনিখন মানে কিবা এটা প্ৰব্লেম হৈ আছে, তো অলপমান ইয়াক ক্লাছেৰে মেৰামতি কৰাত ব্যস্ত বৰ্তমান মামা যে মামা মেইন নে কি মামা। সেউজীয়া পথাৰত বোকা নাই, ৰোৱনীদা অনি জানো খালে নাই, মানে ফাইনেলি চলি গ'ল ট্ৰেক্টৰ গাছ, কিন্তু পানী চাওক না একদম অভাৰ পানীৰ কাৰণে ট্ৰেক্টৰৰ নাঙল ইয়াতে নালাগে, চৌ পানীটো এতিয়া এইফালেৰে অলপমান সিঁচি দিব লাগিব, মানে জ্বালা বহুত হৈ গ'ল গাছ, মানে পানী দেওঁতে দেওঁতে মানে বেছিয়ে হৈ গ'ল। আৰু এইফালে প্ৰথমতে মাৰি লওক, য'ত পানী সিঁচিছোঁ তাতে প্ৰথমতে ট্ৰেক্টৰখন মাৰি লওক, আৰু তাৰপৰা অলপমান পানীটো সিঁচি দিম, আৰু সেইফালে জান এটা কাটি দিম, তাৰ পাছত সেইফালে মাৰাৰ ব্যৱস্থা কৰিম। প্ৰথমতে মানে য'ত পানী কম আছে সিঁচিব পাৰি, ট্ৰেক্টৰখন ধুনীয়াকৈ মাৰিব পৰা যায়, তাতে প্ৰথমতে মাৰাৰ সিদ্ধান্ত কৰিলোঁ। আৰু এইফালে মামা বিকাশ ভাই চাই আছে ট্ৰেক্টৰ মাৰাৰ কাৰ্যসূচী, আৰু এই মটৰেদিনো কিমান পানী দিম গাইছ, মানে অৱস্থা একেবাৰে বেয়াৰ। আৰু এইবাৰো খেতি বৰ খৰাঙে মাৰিব যেন পাইছোঁ, মানে খেতিয়কৰ যে কি হ'ব গাইছ বৰষুণ নিদিলে, বৰ্তমান মানে এই অকালত অসৃষ্টি বুলি ক'ব লাগিব। আৰু গাইছ যোৱা বছৰো খেতি ভাল নহ'ল, তাৰ উপৰি বছৰো খেতি ভাল নহ'ল, মানে মেইনলি বৰষুণ, বৰষুণ নহ'লেনো খেতি ভাল হ'ব কেনেকৈ।
আৰু মাটি আছে ইয়াতে পুৰা পুৰি তিনি কথা গাইছে আৰু তিনি কথা মাটিত মানে উল্টাই বগৰাই ট্ৰেক্টৰেৰে মাৰিব লাগিব এতিয়া পায়াক পায়াক মানে খোৱা পায়াক নহয় গাইছ মানে ময়ো সৰুতে কি পায়াক খাব দিয়ে ইয়াতে বুলি ভাবিছিলোঁ পথাৰত মানে কথাটো হৈছে কি এইটো মানে পায়াক কৰাৰ পাছত ইয়াতে কঠীয়াটো পেলাব পৰা যাব পায়স মানে পায়াসৰ নিচিনা বোকা হ'ব লাগিব মেইন কেছটো সেইটো সেইকাৰণে কয় ইয়াক চাগে পায়স ট্ৰেক্টৰ ফাইনেলি দিয়া গ'ল মানে বন্ধ কৰি মানে পানী নাই গাইছ মানে পানীটো সিঁচি সিঁচি মটৰেৰে মাৰি মাৰি পানীটো ভৰ্তি হোৱাৰ পিছতে ইয়াত মানে বোকা হ'ব সেইকাৰণে ট্ৰেক্টৰখন কিছু টাইমৰ কাৰণে ট্ৰেক্টৰ ওলাই বন্ধ কৰি দিলে আৰু অলপ টাইমৰ কাৰণে মানে ট্ৰেক্টৰখন ষ্টপ কৰি দিয়া গ'ল এফালে পানীটো মানে বেছি হৈ গৈছে গাইছ আৰু পানীটো মানে ইয়াতে সিঁচি আছোঁ আৰু পানী কমি গৈছে এফালে পূৰা মটৰ চলাই থৈ দিছোঁ আৰু মাতটো কিবা বেয়া হৈ গৈছে গাটো অলপমান বেয়া চ' সেইফালে পাটনাৰে পূৰা লাগি আছে মই মানে আপোনালোকক কৈয়ে থাকোঁ গাইছ মানে আগৰ ভিডিঅ'টো কৈছোঁ এতিয়াও কওঁ এবাৰ মানে কৰ্মই ধৰ্ম উইদাউট কৰ্ম জীৱনী মানে মামৰে ধৰা দা জীৱনটো মামৰে ধৰি থকাতকৈ মানে অলপমান কৰ্ম কৰি থাকোঁ এইফালে পানী সিজি সিজি বাল্টিঙত আনি আনি এইফালে মানে খাবৰ কাৰণে পেটৰ দুমুঠি দুবেলা ভাতৰ কাৰণে মানে কৰি আছোঁ এইফালে কষ্ট গাইছ কি কৰিব আৰু উপায় নাই মানে বতৰ খৰাং বৰষুণ দিছিল যদিও মানে একদম ৰ'দ দুটা তিনিটা ৰ'দতে গোটেই পানী শুকাই এতিয়া মাটি ফাটি যাওঁ যাওঁ অৱস্থা গাইছ এনেকুৱা বিষম ৰ'দ মানে মেইনলি অসমৰ যিবিলাক খেতিয়ক আছে গাইছ এইখিনি সময়লৈকে মানে বাট চাই থাকে ধান খেতিটো কৰিম মানে ধান খেতিটো কৰিম কিন্তু এইফালে বতৰ ইন্দ্ৰদেৱতাৰ মানে কি হৈছে ক'ব পৰা নাই গাইছ মানে অলপমান যদি টাইমত বৰষুণটো দি দিয়ে অটাইমত দিলে একো প্ৰব্লেম হে অটাইমত দিলে একো প্ৰব্লেম কিন্তু কথাটো হৈছে কি টাইমত যদি বৰষুণটো দিয়ে তেতিয়াহ'লে খেতিয়কে ধুনীয়াকৈ মানে খেতিখিনি কৰিব পাৰে কিন্তু ইন্দ্ৰদেৱতাই কথাই নামানে কি ক'ম আৰু গাইছ বাকী যিয়ে নহওক গাইছ মানে ষ্ট্ৰাগল লাইফত কৰিব লাগে কৰি আছোঁ ষ্ট্ৰাগল আৰু কষ্ট বহুত কৰিছোঁ গাইছ মানে ৰিজাল্ট কি হয় পিছত দেখা যাব আৰু প্ৰথমতে আমি কষ্ট কৰি কামখিনি কৰিয়েই লওঁ তাৰপাছত ধান পাওঁনে নাপাওঁ চাউল পাওঁনে নাপাওঁ খাব পাওঁনে নাপাওঁ সেইবিলাক মানে টাইমত দেখা যাব আৰু এইফালে মানে সূৰ্য দেৱতা ফাইনেলি অলপ অলপ ওলাব লৈছে মানে ৰ'দ একদম সাপে জিভা মেলা দিব যেন পাইছোঁ গাইছ এফালে ৰ'দৰ কাৰণে আমাৰ অৱস্থা বেয়া হৈ আছে আৰু ৰ'দ আজি নিদিবি ভাই ৰ'দটো অলপ সময় বন্ধ কৰি থওঁ নহ'লে এফালে মাথা ঘূৰাই বাগৰি পৰিব যেন লাগিব যেন পাইছোঁ আৰু যিয়ে নহওক সিঁচি আছোঁ এইফালে পূৰা পানী আৰু একদম কঠীয়া তলত পানী মানে সিঁচি সিঁচিয়ে ভৰ্তি কৰি দিছোঁ লাহে লাহে ট্ৰেক্টৰ চলিব আৰু ট্ৰেক্টৰ মাৰিব পৰা হৈ গৈছে মানে মানে পানী হৈ যাব লাগে কিন্তু আকৌ এইটোতো বোলে পানীটো ভৰ্তি হৈ আছে এনে এইফালে কাটি উলিয়াই দিয়াতকৈ মানে অলপমান সেইফালে মাৰিয়ে দিওঁ তেতিয়াহ'লে মানে বোকাটো হ'লে পায়াকটো ভাল হ'ব পায়াকটো ভাল হ'লে মানে খেতিটো ভাল হ'ব ঐ বাটাৰ দে ভাই লাগি থাক ভালো ভাল
মানে খরাং বতর কারণে এনেকা জ্বালা হয়ে গেছে আর গাইস কি কব উপায় নাই আর রাতেপুয়াই পয় মানে খেতে পথারতে আহি এফালে পাড়ি ধরছিল একটা মুরগিয়ে কণী মানে অল্পমান আউটত পাই পেলে মানে ইয়া খাই দিব আর নাকি সপ্তাহত এটা এটা মানে মুরগির কেঁচা কণী খাব লাগে ভাল হেলথর কারণে সেই কারণে মানে খাই থাকো আর মানে মানুষের সমস্যার গা শেষ নাই এজাগাত হয়েছে পানি বেশি আর এজাগাত হয়েছে পানি কম তেতিয়া সিঁচি মরিলো পানি পানির কারণে হাহাকার আর এতিয়া মানে পানি লিট কাটি উলিয়াই দিবলগা হয়েছে যিয়েই নহক সমস্যার মাজতে আমি জিয়াই থাকিব লাগিব আর এতিয়া মানে করব লাগিব কাম গাছ বহুত ব্লগিং নকরো আর আজির ভিডিওতো ইমান এটা এক করে দিম বলে ভাবিছো খেতি পথারর পড়া আর যদি ভিডিওটো চাই ভাল লাগিছে ওয়ান লাইক শেয়ার কমেন্ট করে মোক জনাই দিয়ক এফালে মারি আছে মামাই পানি মটরেরে মো কিমান পানি মারিম গাইজ টিল দেন টাটা বাই বাই আর পানিবিলাক মানে পুরা ইয়ার পড়া উলিয়াই দিল মানে বেশি হয়ে থাকা পানিখিনি গই আছে এফালে নিজান দেখলে।